মোৰ হাতত আজি দুটা প্ৰশ্ন আছে। এটা প্ৰশ্ন হৈছে মুনীন্দ্ৰ দাসৰ। মুনীন্দ্ৰ দাসে লিখিছে, ওৱান ছেট, চেলেঞ্জিং মাইণ্ড এটা লৈ কেনেদৰে কোনো এটা কামত একাগ্ৰতাৰে কৰি যাব পৰাৰ মনোভাৱ এটা লৈ চলিব পাৰি জনাবচোন। আৰু দ্বিতীয়টো হৈছে এখন চিঠি বৰ্ণালী হাজৰিকা। বৰ্ণালীয়ে এটা ঘটনাৰ বৰ্ণনা দিছে তেওঁৰ জীৱনত হোৱা, আৰু তেওঁ তাত মন্তব্য দিছে যে মোৰ লগতহে কিয় হয় আৰু মই কিয় আত্মহত্যা নকৰিম সেই কথা জনাব। মই প্ৰথমতে মুনীন্দ্ৰ দাসৰ প্ৰশ্নটোলৈ আহোঁ। মুনীন্দ্ৰ দাসে প্ৰশ্নটো, আচলতে উত্তৰটো তেওঁ প্ৰশ্নৰ মাজতে সোমাই আছে। তেওঁ কৈছে যে একাগ্ৰতাৰে কোনো এটা কাম কৰি যাবৰ কাৰণে লাগে চেলেঞ্জিং মাইণ্ড, তেওঁ সেইটো উল্লেখেই কৰিছে। এতিয়া যিকোনো কামত একাগ্ৰতাৰে কোনো এটা কাম, তাৰমানে তেওঁ নিজে সফল কেনেকৈ হ'ব পাৰি সেইটোকে বুজাইছে, আৰু সফলতাৰ বাটত যিবিলাক আমি ডিষ্ট্ৰেক্ট নোহোৱাকৈ কেনেকৈ লক্ষ্যত উপনীত হ'ব পৰা যায় সেইটোৱে নিশ্চয় মুনীন্দ্ৰই বিচাৰিছে। মই ক'বলৈ হৈছে যে আমি যেতিয়া জীৱনত লক্ষ্য থিৰ কৰি লওঁ, তেতিয়া প্ৰথম কথাটো হৈছে যে লক্ষ্যটোৰ কাৰণটো আমি জানি ল'ব লাগিব। মই জীৱনত এইটো কৰিবলৈ বিচাৰিছোঁ, কিয় বিচাৰিছোঁ, যে মোক কোনোবাই সেইটো কৰিবলৈ প্ৰেচাৰাইজ কৰিছে নেকি, মোৰ অভিভাৱকৰ হেঁচা আছে নেকি, নে মই তাৰ কোনোবা কাৰোবাৰ অন্য এজন ব্যক্তিক অনুসৰণ কৰি সেই পথটো লৈছোঁ নেকি, এই গোটেইবোৰৰ পৰা মুক্ত হৈ প্ৰকৃত কাৰণটো, লক্ষ্যটো ঠিক কৰি ল'ব লাগিব। সেইটো এক নম্বৰ কথা। যেতিয়া লক্ষ্যটো ঠিক কৰি লোৱা যাব, তেতিয়া তাৰ পিছৰ কথাখিনি হৈছে যে কাৰণটো বাছি লোৱা হ'ল। কাৰণটো বাছি লোৱাৰ পিছত হৈছে যে এটা প্লেনিং লাগিব, সেই লক্ষ্যত উপনীত হ'বৰ কাৰণে পৰিকল্পনাটো কেনেকৈ কৰিব পৰা যায়। এতিয়া পৰিকল্পনাটো কৰোঁতে সব কামৰে নিশ্চয় পৰিকল্পনা কিছুমান থাকে। যেতিয়া আনুষ্ঠানিক কিবা যদি পৰীক্ষাৰ কথা থাকে, কিবা ছাপ'জ চিভিল ছাৰ্ভিচৰ কাৰণে প্ৰিপেয়াৰ কৰা হৈছে, বা মেডিকেল এণ্ট্ৰেঞ্চ, ইঞ্জিনিয়াৰিং এণ্ট্ৰেঞ্চ, সবৰে কিছুমান কোৰ্চ থাকে, পাঠ্যক্ৰম থাকে, তাৰ কাৰণে কোচিং থাকে, সেইধৰণে প্ৰস্তুত কৰা যায়। কিন্তু মই পৰিকল্পনাটোৰ কথা কওঁতে আৰু তাত যোগ দিবলৈ বিচাৰিছোঁ যে পৰিকল্পনাটো এনেকুৱা হ'ব লাগে যে তাক একেলগে যাতে দেখাত বহুত ডাঙৰ প্ৰত্যাহ্বান, যিটো চেলেঞ্জৰ কথা কৈছে মুনীন্দ্ৰই, যে ডাঙৰ প্ৰত্যাহ্বান বুলি যাতে ধৰিব লগা নহয়, সেইটো কাৰণে সেই ডাঙৰ প্ৰত্যাহ্বানটো সৰু সৰু ভাগলৈ লৈ আহিব লাগিব। তাৰমানে পৰিকল্পনাটো, যে একশ্যন প্লেনটো এনেকৈ বনাব লাগিব যে তাত এক নম্বৰ কথা সময়টো ঠিক কৰি ল'ব লাগিব। সময়টো কিন্তু লাগিবই, যে এটা মানে আমাৰ কেতিয়াবা কি হয় যে আমি কিছুমান সপোন দেখোঁ কিন্তু তাত লক্ষ্য নাথাকে। সপোন আৰু লক্ষ্য দুয়োটা বেলেগ কথা। মই আৰামত এখন বিচনাত শুই শুই ভাবি আছোঁ যে মই অমুক কৰিম, মই তমুক কৰিম, তুমি ভাবি আছা মই ভৱিষ্যতে অমুক হওক নমুক হওক, এই ভাবি থকাটো কিন্তু সপোন, ভাবিলেই কথাটো নহ'ব, সেই সপোনটো বাস্তৱায়িত কৰিবলৈ লক্ষ্য স্থিৰ কৰি ল'ব লাগিব। গতিকে সপোনৰ পৰা কি কৰিবা, টানি আনিবা তোমাৰ লক্ষ্যটো, এই সপোনটোৰ পৰা মই এই লক্ষ্যটো লৈ ল'লোঁ। এতিয়া লক্ষ্যটো লৈ লোৱাৰ পিছত আহিল তাত প্লেনিং, আৰু প্লেনিংটো কি কৰিব লাগিব, সময়টো, যে মই এই লক্ষ্যত উপনীত হ'বলৈ মোৰ হাতত 4 বছৰ সময় আছে, 3 বছৰ সময় আছে, 1 বছৰ, ছমাহ, যি সময় নিৰ্ধাৰণ কৰা হয় সেই সময়টো নিৰ্ধাৰণ কৰি ল'বা। তাৰপিছত কি কৰিব পৰা যাব, যে সেই গোটেই কামখিনিৰ কাৰণে ইমানখিনি সময়ত মই এইখিনি কাম কৰিব লাগিব মোৰ লক্ষ্যত উপনীত হ'বৰ কাৰণে। তেতিয়া কি কৰিব লাগিব, কামখিনি সৰু সৰুকৈ ভাগ কৰি ল'ব লাগিব। তাৰ ছমাহ যদি মোৰ হাতত সময় আছে, তেনেহ'লে প্ৰত্যেকটো মাহত মই এইখিনি কাম কৰিম। তাৰপিছত মই মাহ ভাগ কৰি ল'ম, প্ৰত্যেকটো মাহত এটা 4টা সপ্তাহ, সেই 4টা সপ্তাহত মই সপ্তাহত এইখিনি কাম কৰিম। তাৰপিছত মই তাতকৈও সৰু, কাৰণ বস্তুটো যেতিয়া সৰু হয় তেতিয়া আমি অতিক্ৰম কৰিবলৈ আমাৰ সহজ যেন লাগে, যে এদিনত মোৰ এইখিনিহে কাম, ছমাহত মোৰ ইমান কাম আছে, কিন্তু মই এদিনত এইখিনি কাম কৰিম। গতিকে সপ্তাহটোৰ পৰা আমি এদিনলৈ ভাগ কৰি আনিম, আৰু আনি পেলাই প্ৰত্যেক দিনা মই এই বিশাল যিটো মোৰ লক্ষ্য আছে সেই লক্ষ্যত উপনীত হ'বৰ কাৰণে মই প্ৰত্যেক দিনে, প্ৰতিটো সপ্তাহৰ প্ৰত্যেক দিনে মই এইখিনি কাম কৰিম। কৰিম মানে কিন্তু কৰিমেই, কোনো কাৰণত যে মই বহুত মানে তাতে বাহানা উলিয়াই লওঁ কেতিয়াবা আমি, কিন্তু আমি ধৰি লওঁ যে ৰাতিপুৱা শুই উঠাটো, যে মই ধৰি ল'লোঁ যে মই 6টা বজাত উঠিম আৰু এইখিনি কাম কৰিম, 6:30 বা 6:45ৰ পৰা মই মোৰ এইখিনি কাম আৰম্ভ কৰিম। 6টা মানে 6টা, যদি তুমি ধৰি লোৱা যে 6টাত মই নোৱাৰোঁ, কোনোমতে নোৱাৰোঁ, মোৰ শৰীৰে নাটানে, মোৰ বেয়া লাগে, গাটো ভাল লাগে নালাগে, তাৰপিছত মোৰ টোপনি আহি থাকে, তেনেহ'লে কি কৰিবা, 6টা নল'বা, তুমি 6:30 লোৱা, যেইটা লোৱা সেইটাতে কিন্তু সেই মনৰ মানে ডিটাৰমিনেশ্যনটো লাগিব, যে 6:30 যদি তুমি টাৰ্গেট কৰি লৈছা, তোমাৰ এলাৰ্মটো যদি 6:30 দি থৈছা, 6:30 উঠি পেলাই তুমি সেই কামখিনি কৰিবলৈ আৰম্ভ কৰিবা। সেইটো হৈছে তোমাৰ গোটেই কামৰ প্লেনিংখিনি।
তাৰপিছত তুমি কি কৰিব লাগিব যে সেই কামটো কৰি যাওঁতে তোমাৰ যদি কোনোবা সময়ত কঠিন লাগে কামটো বা তোমাৰ এটা পৰীক্ষাত তোমাৰ এটা ধৰা টেষ্ট তাৰ আচল পৰীক্ষাটোৰ আগত তুমি এটা টেষ্ট দিছাই টেষ্টটো তোমাৰ ভাল হোৱা নাই আশা কৰা মতে হোৱা নাই তেতিয়া তুমি তাক বিশ্লেষণ কৰিব লাগিব নিজে যে কি হ'ল কি নহয় সেইটো কিন্তু হতাশ হোৱাৰ কথা নহয় যে মানে কোনো কথাতে আচলতে শেষ বুলি কথা এটা নাথাকে তাত আৰু সুযোগ থাকে গতিকে ভালকৈ বিশ্লেষণ কৰিব লাগিব তাৰপিছত নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব শেষ কথা হৈছে বিশ্বাস ৰাখিব লাগিব আৰু লাগি পেলাই তেনেকৈ তুমি এটা ধুনীয়াকৈ পৰিকল্পনা কৰি লৈ মানে আগবাঢ়ি যাব লাগিব কিছুমান বস্তুক তুমি প্ৰশ্ৰয় দিব নালাগিব যেনেকৈ ফেচবুকটো দৰকাৰ যদি নাই ফেচবুকটো বন্ধ কৰি লোৱা ফেচবুকত এখন ফটোত কিমান লাইক কৰিল সেইটো যুৱ তোমাৰ জীৱনৰ কাৰণে একেবাৰে গুৰুত্বহীন কথা ফেচবুকত কিমানে লাইক কৰিলে ইনষ্টাগ্ৰাম ফেচবুক এই ধৰণৰ বস্তুবিলাক একেবাৰে আঁতৰাই থোৱা আৰু তোমাৰ জীৱনৰ লক্ষ্য অন্ততঃ তোমাৰ লক্ষ্যৰ সেই সময়ছোৱাত তুমি লক্ষ্যত উপনীত হ'বলৈ আগবঢ়া এইখিনি হৈছে মুনিন্দ্ৰ দাসলৈ মোৰ পৰামৰ্শ আৰু মোৰ দ্বিতীয় চিঠিখন যিখন বৰ্ণালী হাজৰিকা নামৰ যুৱতীগৰাকীয়ে লিখিছে তেওঁৰ চিঠিখন পঢ়ি সঁচাকৈ বহুত সময় মোৰ চিন্তা কৰিবলগীয়া হৈছে যে বৰ্ণালীক মই কি উত্তৰ দিম মোৰ উত্তৰটো বৰ্ণালীলৈ এনেকুৱা যে আমি জীৱনত আচলতে যিবোৰ কথা আমি তুমি যিটো কথা লিখিছা যে এই ঘটনাটোৰ কাৰণে তোমাৰ জীৱনটো শেষ হৈ গ'ল তোমাৰ জীৱনৰ দি এণ্ড বুলি কৈছা মই কওঁ যে সেইটো কেতিয়াও তোমাৰ জীৱনৰ শেষ নহয় জীৱনৰ শেষ এইকাৰণে নহয় যে আমি বহুতে আৰু তুমি কৈছা যে মোৰ কিবা জ্যোতিষীৰ কথাও উল্লেখ কৰিছা যে এনেকৈ ক'লে তেনেকৈ ক'লে এইবিলাকতো একেবাৰে একেবাৰে তুলুঙা কথা বুলি মই ভাবোঁ মই বৰ্ণালী তোমাক এইটো কথাই কওঁ যে মানুহৰ তুমি যে হাত দেখুওৱাৰ কথা উল্লেখ কৰিলা হাত কিয় দেখুৱাব লাগে যে এটা কথাই আছে কোনে কৈছিল কেতিয়া কৈছিল মই পাহৰি গৈছোঁ মই শুনিছোঁ যে হাত তুমি দেখুৱাব কিয় লাগে যাৰ হাতৰ ৰেখাৰ ওপৰত তুমি কিয় নিৰ্ভৰ কৰিব লাগে যিজনৰ হাত নাই তেওঁৰ কিন্তু ভৱিষ্যত আছে তেওঁ জীৱনত কাম কৰিছে গতিকে সেইবোৰ কথাৰ পৰা সম্পূৰ্ণ আঁতৰ হোৱা বৰ্ণালী তুমি চোৱা যে যেতিয়া আমি একদম জন্ম মানে সৰুৰ পৰা তোমাৰ মনত পেলোৱাৰ পৰা তোমাৰ জীৱনটোলৈ তুমি ভাবি চোৱা ঘূৰি চোৱা তোমাৰ জীৱনৰ শৈশৱৰ পৰা এতিয়ালৈকে তুমি তাত কি দেখিছা যে প্ৰত্যেকটো বস্তুৱেই পৰিৱৰ্তনশীল হয়নে নহয় যে তোমাৰ সৰু 3 বছৰ বয়সত তোমাৰ যিটো কথা ভাল লাগিছিল সেইটো তোমাৰ 10 বছৰ বয়সত ভাল লগা কথা হৈ থকা নাই 10 বছৰ বয়সত তোমাৰ যিটো আটাইতকৈ ভাল লগা কথা আছিল সেইটো তোমাৰ হয়তো 15-25 বছৰ বয়সত সেইটো বস্তু ভাল লগা হৈ নাথাকে তাৰমানে আমাৰ জীৱনটো পৰিৱৰ্তনশীল এই যে তুমি এতিয়া ক'লা এই ঘটনাৰ কাৰণে তোমাৰ জীৱনৰ শেষ বুলি তুমি ভাবিছা এইটো জীৱনৰ শেষ নহয় এইটো এটা জীৱনৰ পৰিৱৰ্তন পৰিৱৰ্তন বুলি পৰিৱৰ্তন হৈয়ে আৰু সেই পৰিৱৰ্তনবিলাকৰ সৈতে আমি মোকাবিলা কৰিব লাগিব তোমাৰ এটা দুখজনক ঘটনা হৈ গ'ল সেই ঘটনাটোৱে তোমাৰ জীৱনৰ এটা পৰিৱৰ্তন হয় তোমাৰ জীৱনলৈ শেষ নহয় সেইটো এণ্ড নহয় সেইটো চেঞ্জ হয় তোমাৰ জীৱনৰ এটা চেঞ্জ গতিকে তাৰ পিছৰ কথাখিনি কি হ'ল যে কিছুমান পৰিস্থিতি আছে সেই পৰিস্থিতিবিলাক আমাৰ জীৱনলৈ আহে যিবিলাকক আমি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ আমাৰ নিয়ন্ত্ৰণৰ বাহিৰত থাকে বিয়ণ্ড আৱাৰ কেপাচিটি সেইটো আমি মানি ল'ব লাগিব যে যিটো ঘটনা হৈ গ'ল সেই ঘটনাটো হৈ গ'ল তাক তোমাৰ নিয়ন্ত্ৰণৰ বাহিৰত আছিল তুমি ভবা নাছিলা এনেকুৱা হ'ব বুলি তুমি আশা কৰা নাছিলা কিন্তু হৈ গ'ল গতিকে আমি সেই পৰিস্থিতিটোৰ নিয়ন্ত্ৰণটো আমি কৰিব নোৱাৰোঁ কিন্তু আমি চইচ কৰিব পাৰোঁ আমি সেই তাৰ পিছত কি সিদ্ধান্ত মানে তাৰ পিছৰ জীৱনৰ সিদ্ধান্তবিলাক কিন্তু আমি নিজে ল'ব পাৰোঁ গতিকে পৰিস্থিতিৰ নিয়ন্ত্ৰণটো আমাৰ হাতত নাই কিন্তু সিদ্ধান্তটো আমাৰ হাতত আছে গতিকে এই যে তোমাৰ এই ঘটনাটোৰ পিছত এটা জীৱনলৈ পৰিৱৰ্তন আহিছে বিভিন্ন পৰিৱৰ্তনৰ পিছত এইটো এটা তুমি 3 বছৰৰ বয়সত কিবা এটা কাম কৰিছিলা সেইটোৰ মানে সেইটোৰ কাৰণে তুমি 10 বছৰ বয়সত সেই কামটো তোমাৰ ভাল লগা যেনেকৈ নাই তেনেকৈ এতিয়াৰ এই কামটো এই ঘটনাটো আজিৰ পৰা 10 বছৰৰ পিছত তুমি অনুভৱ কৰিবা অতি সাধাৰণ ঘটনা যিটো ঘটনাৰ কাৰণে তুমি ভাবিছা যে মই মোক সুধিছা যে মাইনীবা মই কিয় আত্মহত্যা নকৰিম 10 বছৰৰ পিছত তুমি মনত পেলাই তোমাৰ নিজৰ হাঁহি উঠিব যে কি ঘটনাৰ কাৰণে মই ইমান ছিৰিয়াছ হৈ গৈছিলোঁ এইটো এটা চেঞ্জ এই চেঞ্জটো তুমি মানি লোৱা আৰু এতিয়া তুমি সিদ্ধান্ত লোৱা যে কি কৰিবা ইয়াৰ পিছৰ তোমাৰ প্লেনিংটোলৈ তুমি মন দিয়া কথাবিলাক মনলৈ আহি থাকিব সেইটো এটা সঁচা কথা তুমি যিটো কৈছা যে মনলৈ আহি থাকে মই পাহৰিব নোৱাৰোঁ তুমি জোৰকে পাহৰিবও নালাগে সেইটোও সম্ভৱ নহয় মই যদি ভাবোঁ যে মোৰ মনত এইখিনি কথা সোমাই আছে মই এতিয়া পাহৰিম মই উলিয়াই দিম এতিয়া উলিয়াই দিম সেইটো কেতিয়াও সম্ভৱ নহয় উলিয়াই দিব নোৱাৰিবা কিন্তু তুমি সেই কথাবিলাক যে মনলৈ আহিব তেতিয়া তুমি এটা ইতিবাচক হিচাপে ল'বা নেতিবাচক এইটো ঘটনা হৈ গ'ল এইটো মোৰ হাতত নাছিল হৈ গ'ল আৰু এতিয়া মোৰ জীৱন আৰু যেতিয়া তুমি তোমাৰ পিছৰ কামবিলাকত যেতিয়া তুমি বেছিকৈ মনোযোগ দিবা তেতিয়া তোমাৰ লাহে লাহে মনত নপৰা হৈ যাব
তুমি এটা এনেই আছা, তুমি ভাবি আছা যে মোৰ তোমাৰ জীৱনটো শেষ, সেইকাৰণে তুমি মনলৈ আহি আছা। তুমি যে নতুন তোমাৰ যেতিয়া কাম কাজবোৰত ধৰিবা, তেতিয়া কিন্তু দেখিবা যে এনেকুৱা এটা সময় আহিব যিটো কথা ভাবিবলৈ তোমাৰ মনত নাথাকে, মই পাহৰি যাবা, আৰু কেতিয়াবা মনত পৰিলেও তুমি ভাবিবা যে কি যে এটা সাধাৰণ ঘটনা, কেনেকুৱা যে আছিল, এই ধেমালিবোৰ যে কেনেকুৱা আছিল, তোমাৰ এনেকৈ মনলৈ আহিব। গতিকে মই ভাবোঁ যে বৰ্ণালী, মই কেতিয়াও নাভাবোঁ যে তুমি এই ঘটনাটোৰ কাৰণে সাংঘাতিক কিবা এটা তোমাৰ জীৱনত ক্ষতি হৈছে, তোমাৰ জীৱনৰ এণ্ডটো নহয়েই, তোমাৰ জীৱনৰ কোনো ধৰণৰ আচলতে ক্ষতিয়ে এই ঘটনাটোৱে কৰিব বুলি মই নাভাবোঁ। তুমি সাহস মানে সেইখিনি তোমাৰ বাকী তোমাৰ প্ৰত্যাহ্বানবিলাকৰ মুখামুখি হোৱা, মই ভাবোঁ তুমি সফল হ'বাই।